মই উৎপল জনজাতিকৰণৰ নামত পুনৰ উত্তাল ৰাজ্য কেন্দ্ৰই পুনৰ বঞ্চনা কৰিলে অসমৰ ছয় জনগোষ্ঠীক কালি অৰ্থাৎ 14 ছেপ্টেম্বৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অধ্যক্ষতাত পাঁচ ৰাজ্যৰ 12 জনগোষ্ঠীক প্ৰদান কৰা হ'ল জনজাতিৰ মৰ্যাদা কিন্তু কিয় বঞ্চিত হৈ ৰ'ল অসম হিমন্ত বিশ্ব শৰ্মাৰ অনিচ্ছাৰ বাবে জনজাতিকৰণ নাপালে নেকি ৰাজ্যৰ ছয় জনগোষ্ঠীয়ে আলোচনা কৰিম আজিৰ এই ক্ৰছ কাৰেণ্ট এক্সপ্লেইনত অগপ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাই বিধানসভাত উত্থাপন কৰিছিল জনজাতিকৰণ সন্দৰ্ভত চাৰিটা বিশেষ প্ৰশ্ন তেওঁ সুধিছিল যে ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ বাবে চৰকাৰে কি ব্যৱস্থা গ্ৰহণ কৰিছে সেই সন্দৰ্ভত মন্ত্ৰী ৰণুজ পেগুৰ উত্তৰ আছিল কেন্দ্ৰীয় চৰকাৰলৈ প্ৰস্তাৱ প্ৰেৰণ কৰা হৈছে বৰ্তমান বিষয়টো বিবেচনাধীন ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ পৰৱৰ্তী প্ৰশ্নটো আছিল এই সম্পৰ্কত বৰ্তমানৰ চৰকাৰে কেন্দ্ৰীয় চৰকাৰৰ লগত যোগাযোগ বা আলোচনা কৰিছেনে অসম চৰকাৰৰ স্পষ্ট উত্তৰ আছিল নাই কৰা শুনক কি কৈছিল বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাই বা কোনো ধৰণৰ প্ৰস্তাৱ প্ৰেৰণ কৰা নাই বুলি আজি এটা প্ৰশ্নৰ উত্তৰত মন্ত্ৰীয়ে এই কথাখিনি কৈছে গতিকে জনজাতিকৰণ সম্পৰ্কত বিশেষকৈ এই বিষয়টো লৈ এতিয়াও এটা সমাধান সূত্ৰ উলিয়াব পৰা নাই আৰু যিটো মন্ত্ৰীগোটৰ এটা কমিটি গঠন কৰি দিছিল এই মন্ত্ৰীগোটৰ যিখিনি পৰামৰ্শ বিভিন্ন জনগোষ্ঠীয়ে আগবঢ়াইছিল এই পৰামৰ্শখিনি সম্পূৰ্ণ নোহোৱাৰ কাৰণেই বিশেষভাৱে ছয় জনগোষ্ঠীৰ জনজাতিকৰণ সম্পৰ্কত কেন্দ্ৰীয় চৰকাৰলৈ এই প্ৰস্তাৱটো প্ৰেৰণ কৰিব পৰা নাই বুলি আজি আমাক অৱগত কৰিছে এয়া 2022 বৰ্ষৰ মাৰ্চ মাহত অনুষ্ঠিত বৰ্ষাকালীন অধিৱেশনৰ কথা 2021 বৰ্ষৰ সংসদৰ শীতকালীন অধিৱেশনত ৰাজ্যৰ ছয় জনগোষ্ঠীৰ জনজাতিকৰণ সন্দৰ্ভত এটা প্ৰশ্ন উত্থাপন কৰিছিল লোকসভাৰ নগাঁৱৰ সাংসদ প্ৰদ্যুৎ বৰদলৈ প্ৰদ্যুৎ বৰদলৈ সোধা প্ৰশ্নৰ উত্তৰত কেন্দ্ৰীয় জনজাতি পৰিক্ৰমা মন্ত্ৰালয়ৰ ৰাজ্য মন্ত্ৰী বিশেশ্বৰ টুডুৱে কৈছিল যে অসমৰ ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ বাবে অসম চৰকাৰে 2019 চনৰ 14 জানুৱাৰীত মন্ত্ৰী গোটৰ এখন কমিটি গঠন কৰি দিছিল কিন্তু সেই কমিটিখনে কোনো প্ৰতিবেদন কেন্দ্ৰৰ ওচৰত দাখিল কৰা নাই ছয় জনগোষ্ঠীৰ জনজাতিকৰণ সন্দৰ্ভত কেন্দ্ৰীয় চৰকাৰৰ লগত হিমন্ত বিশ্ব শৰ্মা চৰকাৰে কোনো যোগাযোগ কৰা নাই পুনৰ উল্লেখ কৰি দিওঁ যে 2019 চনতে বৰ্তমানৰ মুখ্যমন্ত্ৰী তথা সেই সময়ৰ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ অধ্যক্ষতাত গঠন হৈছিল মন্ত্ৰী গোটৰ এখন কমিটি কিন্তু হিমন্ত বিশ্ব শৰ্মাৰ অধ্যক্ষতাত গঠিত সেই মন্ত্ৰী গোটে যোৱা 3 বছৰে কেন্দ্ৰৰ ওচৰত কোনো প্ৰতিবেদন দাখিল নকৰিলে 3টা বছৰে ৰাজ্যৰ গুৰুত্বপূৰ্ণ এটা বিষয়ৰ প্ৰতিবেদন দাখিল কৰিবলৈ সময় নোপোৱা ৰাজ্য চৰকাৰখনৰ দায়বদ্ধতাৰ কথা স্পষ্ট হৈছিল সংসদৰ মজিয়াত ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ প্ৰতিশ্ৰুতিৰে 2014 আৰু 2019ৰ নিৰ্বাচন পাৰ কৰা চৰকাৰখনে জনজাতিকৰণৰ বিষয়টো এৰাই চলাৰ বাবেই যে আজি পৰ্যন্ত অসমৰ ছয় জনগোষ্ঠীয়ে জনজাতিকৰণৰ মৰ্যাদা নাপালে তাক নিশ্চয় দোহৰাৰ প্ৰয়োজন নাই